नमस्कार बंधु अकल, वेलकम टू माय यूट्यूब चैनल पीके क्रिएशन। हाय बंधु अकल, अपना लोगों को कवलों पर हुकी है सुजे। बंधु अकल, अपना लोगों के ठीक ही नहीं से रिलायंस जियो कंपनी एक नोटुन पंपर ऑफर मुकुली करी से। ये लॉकडाउन और हमारा रिलायंस जियो ग्राहक अकलों बाबे बहुत ही नोटुन वर्क फ्रॉम होम पैक मुकुली करी से। जो अपना लोग के अगर पैक हम हो तुलना आकर्षणीय डाटा पैक लाभ करीब निजर पसंद अनुसरी पेक समूह रिचार्ज कर लग पार जो बंधु पलम नक भिडिओ आरम्भ करूँ और पेक समूह विषय अवगत करा। रिलायंस जियोर प्रिय ग्राहक मरम और सम्भाषण जानसो अपने इतिम्य अवगत जो सकोते चलि लकडाउन ये समय आपुनी आपनार सकलो जावतीय कामकाज निजर घरर पराय इंटरनेटर जरियते करिबलगिया होइसे। सेया लागिले आपनार अफिसर कामेइ होक बा शिक्षार्थी सकलर पढ़ाशुना कामेइ होक এই সময়ছোৱাত আপোনাৰ ইণ্টাৰনেট ব্যৱহাৰ আগতকৈ বহু গুণে বাঢ়ি গৈছে, কিয়নো চিনেমা সিরিজ ইত্যাদিও আপুনি আগতকৈ বেছি চাইছে আৰু ডাউনলোড কৰিছে। বৰ্তমান উপলব্ধ যি ইণ্টাৰনেট প্লেন আছে সেইসমূহত দৈনিক 1.5 জিবি বা 2 জিবি ডেটাহে উপলব্ধ হয়, যি এতিয়াৰ সময়ৰ বাবে একেবাৰে পৰ্যাপ্ত নহয়। সেয়েহে সাম্প্ৰতিক সময়ৰ প্ৰতি লক্ষ্য ৰাখি ৰিলায়েন্স জিঅ'য়ে আপোনাৰ বাবে লৈ আহিছে নিউ ৱৰ্ক ফ্ৰম হোম প্লেন, যি আপোনাক দিয়ে আনুষঙ্গিক ডেটা। এই প্লেনত আছে তিনিটা বিশেষ ৰিচাৰ্জ। প্ৰথম 151 টকাৰ য'ত উপলব্ধ হৈছে 30 জিবি ডেটা, দ্বিতীয়টো 201 টকাৰ য'ত উপলব্ধ হৈছে 40 জিবি ডেটা, তৃতীয়টো 251 টকাৰ য'ত আছে 50 জিবি ডেটা। এই গোটেইকেইটা প্লেনৰে বৈধতা হৈছে 30 দিনৰ আৰু এই প্লেনৰ ডেটা ব্যৱহাৰৰ ক্ষেত্ৰত নাথাকে কোনো দৈনিক সীমাবদ্ধতা। গ্ৰাহকসকলে 30 দিনৰ ভিতৰৰ যিকোনো সময়ত এই ডেটাৰ সম্পূৰ্ণ ব্যৱহাৰ কৰিব পাৰিব। এই তিনিটা ডেটা প্লেনৰ লগতে ৰিলায়েন্স জিঅ'য়ে লৈ আহিছে আন দুটা বৃহৎ আকৰ্ষণীয় প্লেন 999 টকাৰ। এই আকৰ্ষণীয় প্লেনত আপুনি লাভ কৰিব দৈনিক 3 জিবি ডেটা, সীমাহীন বিনামূলীয়া SMS আৰু সকলো জিঅ' এপছ সম্পূৰ্ণ বিনামূলীয়াকৈ। ৰিলায়েন্স জিঅ'য়ে এই সময়ছোৱাত আপোনাৰ কাষলৈ লৈ অহা আন এটা ৰিচাৰ্জ প্লেন 2399 টকাৰ, য'ত গ্ৰাহকে দৈনিক পাব 2 জিবি ডেটা 365 দিনৰ বাবে। মাত্ৰ 2399 টকাৰ এই ৰিচাৰ্জত আপুনি লাভ কৰিব 365 দিনৰ বৈধতাৰে সীমাহীন বিনামূলীয়া জিঅ'ৰ পৰা জিঅ'লৈ ভইচ কল, 12,000 মিনিট যিকোনো আন নেটৱৰ্কলৈ বিনামূলীয়া কল কৰাৰ সুবিধা, দৈনিক 100 SMS তথা বিনামূলীয়া জিঅ' এপস। এই প্লেন সমসাময়িক অইন কোনো নেটৱৰ্কতে উপলব্ধ নহয়, ই উপলব্ধ কেৱল ৰিলায়েন্স জিঅ'তহে। ৰিলায়েন্স জিঅ', অসমৰ সৰ্ববৃহৎ ডেটা নেটৱৰ্ক। মই মোৰ খুচুৰা ব্যৱসায়ী বন্ধুসকলক অনুৰোধ কৰিম যাতে তেওঁলোকে গ্ৰাহকক এই নতুন ৱৰ্ক ফ্ৰম হোম প্লেনৰ লগতে দীৰ্ঘকালীন প্লেনৰ বিষয়ে গ্ৰাহকক সঠিকভাৱে অৱগত কৰোৱায়, যাতে গ্ৰাহকসকলে ডেটা ৰিচাৰ্জৰ ক্ষেত্ৰত সঠিক সিদ্ধান্ত গ্ৰহণ কৰাৰ সুবিধা হয়।